Kamar kaji lahir bariku. Kaju si sekolah ini harganya kumpul di daun ya mau ngomong ini কিন্তু এই কথাটো আগে যদি অনুমান করিলে হয় যদি হৃদয়ঙ্গম ঘুরিল হয় যদি আগত এই কথাবিলাক আমি আকৌ কমতাপুৰ অটোনমাস কাউন্সিলৰ আজি সচিবালয়ত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ ভাইচ চেয়াৰমেন সুকন্যা ডাঙৰীয়াৰ নেতৃত্বত তথা এনিমেল হাজবেণ্ডাৰী আৰু ভেটেনাৰী ডিপাৰ্টমেণ্টৰ জৰিয়তে আজি যিসকল আমাৰ এই ডিপাৰ্টমেণ্টৰ জৰিয়তে প্ৰশিক্ষণ লাভ কৰিছিলে সেই প্ৰশিক্ষণ লাভ কৰা সকলক আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ সুকন্যা ডাঙৰীয়াৰ নেতৃত্বত আজি সেইসকলৰ আত্মসহায়ক গোটক আজি গাহৰিৰ পোৱালি বিতৰণ কাৰ্যসূচী অনুষ্ঠিত হৈছিল আৰু ইয়াৰ জৰিয়তে আমি ভাবোঁ যে এই ডিপাৰ্টমেণ্টটোৰ বৰ্তমান সময়ত যিধৰণে আজি প্ৰচাৰ হ'ব লাগিছিল যিধৰণে উন্নয়ন হ'ব লাগিছিল এই ক্ষেত্ৰত আমি দেখিছোঁ বিভিন্ন সময়ত আমাৰ বৰ্তমান সময়ত পশুপালন কৰাৰ ক্ষেত্ৰত আমি আমাৰ যুৱক যুৱতীসকল পিছ পৰি থকা দেখিবলৈ পাইছোঁ আৰু মই ভাবোঁ যে এনেকৈ যদি আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা যদি সহায় সাহাৰ্য তথা প্ৰশিক্ষণ প্ৰদান কৰি থকা হয় তেতিয়াহ'লে নিশ্চিতভাৱে আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষিত অঞ্চলত বিভিন্ন যুৱক যুৱতীসকলে পশুপালন কৰাৰ ক্ষেত্ৰত কিছু হলেও লাভান্বিত হ'ব আৰু ইয়াৰ জৰিয়তে এটা নিবনুৱা সমস্যা সমাধান কৰিব পাৰিম বুলি আমাৰ এটা দৃঢ় বিশ্বাস আছে si sekolah ini harganya kumpul di daun ya mau ngomong কিন্তু এই কথাটো আগে যদি অনুমান করিলে হয় যদি হৃদয়ঙ্গম ঘুরিল হয় যদি আগত এই কথাবিলাক আমি আকৌ